উমরা হজ করিব বিচরা সকলৰ বাবে সুখবৰ। ফরজ হজৰ পাছত ৰাজ্যজুৰি আৰম্ভ হৈছে উমরা হজৰ বুকিং। দক্ষিণ হালমাৰা, মানকাছৰ, হাতছিঙিমাৰী, মেঘালয়ৰ পশ্চিম গাৰু পাহাৰ আৰু দক্ষিণ পশ্চিম গাৰু পাহাৰ জিলাৰ পৰা উমরা হজত যাব বিচাৰিলে আপোনাৰ বাবে আছে সুখবৰ। হারামাইন হজ উমরা স্টোর্স অব ইন্ডিয়ার জড়িয়ে আপনি সহজতে যাব পাৰিব উমরা হজলৈ। আপনি যদি উমরা হজলৈ যাব বিচাৰিছে তেন্তে আপোনাৰ সন্মুখত আছে সুবর্ণ সুযোগ। একেবাৰে কম খৰচত অধিক সুবিধাজনক হোৱাকৈ আপোনাক অসমৰ পৰা দিল্লী হৈ মক্কা মদিনাত লৈ যাব আল হারামাইন হজ উমরা স্টোর্স অব ইন্ডিয়া নামৰ বেচৰকাৰী সন্থাই। আল হারামাইন হজ উমরা স্টোর্স অফ ইন্ডিয়ায় 2001 চনৰ পৰা উমরা হজৰ যাত্ৰীসকলক সেৱা আগবঢ়াই আহিছে। আল হারামাইন হজ উমরা স্টোর্স অফ ইন্ডিয়াৰ মানকাছৰ মেঘালয়ৰ সচিব আলহাজ হাফিজ মুহাম্মদ ৰমজান আলী নিজে হাজীসকলৰ লগত থাকি গাইড কৰি উমরা হজ আদায় কৰাত সহায় আগবঢ়াব বুলি জানিবলৈ দিছে। প্রতি মাহে এই সন্থাটোৰ জৰিয়তে অসমৰ ভিন্ন জিলাৰ হজযাত্ৰীসকলে উমৰাহৰ উদ্দেশ্যে যাত্ৰা কৰি উমৰা হজ আদায় কৰিছে। আগন্তুক 2023 বৰ্ষৰ আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ মাহৰ বাবে উমৰা হজৰ বুকিং বৰ্তমানে চলি আছে। বুকিং কৰিবলৈ আৰু উমৰা হজৰ বিষয়ে অধিক জানিবলৈ এতিয়াই যোগাযোগ কৰক। যোগাযোগৰ নম্বৰ হৈছে 6002214952 আৰু 8011035445। এই দুটা নম্বৰত আপুনি যোগাযোগ কৰিলে উমৰা হজৰ বিষয়ে বিতংকৈ জানিব পাৰিব। নিউজটেক্স ৰিপৰ্ট, এম নিউজ। মাত্ৰ 2000 টকা ডাউন পেমেণ্টি 0% ইণ্টাৰেষ্টত হলমাৰ্কযুক্ত গহনা কিনক মেহেক জুৱেলাৰীৰ পৰা। অধিক জানিবলৈ যোগাযোগ কৰক 8822857646 নম্বৰত। মাত্ৰ 2000 টকা ডাউন পেমেণ্টি 0% ইণ্টাৰেষ্টত হলমাৰ্কযুক্ত গহনা কিনক মেহেক জুৱেলাৰীৰ পৰা। অধিক জানিবলৈ যোগাযোগ কৰক 8822857646 নম্বৰত। আপুনি চাই আছে এম নিউজ, আপোনাৰ আপোন চেনেল।